মোৰ নাম পলি গগৈ, আমি ডিগবৈ বালিজানৰ পৰা আহিছোঁ, এয়া মোৰ ল'ৰাটো। তাৰপিছত আমি ইয়াত তেওঁলোকে টোটেল চাৰিবাৰ অহা হৈছে। ফাৰ্ষ্ট এবাৰ আহিছিলোঁ, তাত ভগৱন্তৰ কাম কৰাই আছিলে, সৰু ল'ৰা হিচাপে অকল ইয়ে আছিলে মানে সেইদিনাখন মাটি দাঙি দাঙি, তেতিয়া গুৰুজনে কৈছে যে আজি মাটি দাঙি মানে এইটোৱে আশীৰ্বাদ পাব। আৰু সি মানে তাৰ অকল উশাহৰ প্ৰব্লেম আছিলে অকণমান দেৰিলৈ, মানে অকণ এজমেটিকৰ ট্ৰাবলৰ নিচিনা। তাৰপাছত আমি বহুত ডক্টৰ হিচাপত কৰিলোঁ, কিন্তু ই মানে ভাল নাপায়। তাৰপিছত সেইদিনাখন কিন্তু সেই তাত কাম কৰা পিছৰ পৰা, পিছদিনাখনৰ পৰা তাৰ প্ৰব্লেমটো ট'টেলি ভাল হৈ গ'ল। তাৰ মানে উশাহৰ হেৰিটো নাই, আগতে মানে যেতিয়া উশাহৰ প্ৰব্লেমটো আছিলে সি খেলা ধূলা কৰিবলৈ বাদ দি দিলে একদম, অকল মোবাইলটোকে এনেকৈ চাই থাকিব আৰু নেখেলে আৰু একো, মানে অকল দৌৰা দৌৰি নকৰে। এতিয়া আপোনালোকৰ তেনেকৈ দৌৰিছে যে সেই মানে সেনেকৈ দৌৰা দৌৰি কৰিছিল আগতে, তাৰপাছত সেই প্ৰব্লেমটো হোৱাৰ পৰা সি দৌৰিবলৈ দিবলৈ বাদ দি দিলে। কিন্তু সেইদিনাখন সি কাম কৰাৰ পাছৰ পৰা মানে তাৰ উশাহৰ প্ৰব্লেমটো ট'টেলি ভাল হৈ গ'ল। আমি একো দৰৱ খোৱাও নাই, একো কৰাও নাই, তাৰ ট'টেলি উশাহৰ প্ৰব্লেম ট'টেলি ভাল হৈ গ'ল। আৰু সি যিটো ভয় খায় ৰাতি, ভয় খাই গুৰুজনে ক'লে যে তুমি বোলে মানে পোহৰটো ওচৰত ৰাখি দিবা আৰু প্ৰাৰ্থনাটো, আৰু সি মানে প্ৰাৰ্থনাটো নিজেই শুনে আৰু নিজৰ মনতো আছে তাৰ প্ৰাৰ্থনাটো। তোমাৰ নামটো তাৰপিছত আমি এটা পাপ স্বীকাৰ কৰিবলৈ আহিছোঁ। আমি শুকুৰবাৰে মানুহজন লগুণ প্ৰাৰ্থনা দিবলৈ আহিছিলে ইয়াত। তাৰপিছত সেইদিনাখন ময়ো ব্ৰততে আছিলোঁ, কিন্তু মোৰ মানে কি ঘৰত আহিছোঁ ইয়াত ডিব্ৰুগড়, মা ঘৰত আহিছিলোঁ, মাহঁতে ঘৰত গাহৰি মাংস আনিছিলে, সেইটো খোৱা হ'ল। আৰু সেইটো কাৰণে সেইটো চাগে মোৰ এটা কঁকাল বিষ আছিলে, সেই কঁকাল বিষটো ইয়াত আহি মানে প্ৰাৰ্থনা শুনিয়ে ভাল হৈছিলে। কিন্তু আজি দেখিছোঁ সেই গাহৰি মাংসৰ কাৰণে কোৱা চাগে মোৰ কঁকাল বিষটো আকৌ বিষাইছে মানে। আৰু মোৰ এটা আছিলে, মোৰ মানে কি সমস্যা কিছুমান আছিলে, বেমাৰ নহয় মানসিকখনত, সেইখিনি প্ৰাৰ্থনা কৰিছোঁ হোৱা নাই, সমাধান হোৱা নাই, আশা কৰি আছোঁ যিখিনি ভুল।